নমস্কাৰ। এই মুহূৰ্তত অন্য এটা খবৰ লৈ আহিছোঁ। দুগৰাকী অভিনেত্ৰীয়ে গ্লেমাৰ জগত এৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। গ্লেমাৰ জগত এৰি উৰে জীৱন, বাকী থকা জীৱন ইছলাম ধৰ্ম গ্ৰহণ কৰাৰ সংকল্প লৈছে দুগৰাকী অভিনেত্ৰীয়ে। এই সংকল্প লোৱাৰ পাছতেই ইনষ্টাগ্ৰামত তেওঁলোকৰ অভিনয় জীৱনত যিসমূহ ফটো তুলিছিল সেই সকলো ফটো ডিলিট কৰিলে অভিনেত্ৰীগৰাকীয়ে, আৰু বাকী যি জীৱন আছে সেই জীৱন উৰে জীৱন ইছলাম ধৰ্ম গ্ৰহণ কৰিব, আৰু ইছলাম ধৰ্মৰ যিসমূহ নীতি নিয়ম আছে সেই নীতি নিয়মসমূহ পালন কৰি উৰে জীৱন কটোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে দুগৰাকী অভিনেত্ৰীয়ে। কোন সেই দুগৰাকী অভিনেত্ৰী সবিশেষ জনাম, সবিস্তাৰে এই খবৰ লৈ আহিছোঁ। বাকী থকা জীৱন ইছলামৰ পথেৰে যোৱাৰ সংকল্প দুগৰাকী অভিনেত্ৰী। গ্লেমাৰ জগতেৰি ইছলামৰ পথ ল'লে দুই অভিনেত্ৰীয়ে। ইনষ্টাগ্ৰামৰ পৰা ডিলিট কৰিলে অভিনয়ৰ সময়ত যিসমূহ ফটো তুলিছিল সেই সকলো ফটো ডিলিট কৰি পেলালে। ইছলামক সন্মান জনাই গ্লেমাৰ জগত এৰিলে অনম ফায়াজ আৰু জাৰ্নিছ খানে। বাকী থকা জীৱন ইছলামৰ পথেৰে চলাৰ সংকল্প গ্ৰহণ কৰিছে এই দুইগৰাকী অভিনেত্ৰীয়ে। ছ'চিয়েল মিডিয়াত এই খবৰ দিছে দুই অভিনেত্ৰীয়ে। পাকিস্তানৰ অতি জনপ্ৰিয় দুয়োগৰাকী অভিনেত্ৰী হৈছে অনম ফায়াজ আৰু জাৰ্নিছ খান। এই দুয়োগৰাকী অভিনেত্ৰীয়ে সিদ্ধান্ত গ্ৰহণ কৰিছে ছ'চিয়েল মিডিয়াত আপলোড কৰা বোল্ড ফটোসমূহ ডিলিট কৰিছে দুই অভিনেত্ৰীয়ে। দুই অভিনেত্ৰীৰ এই কাৰ্যক প্ৰশংসা কৰিছে পাকিস্তানৰ জনতাই। আৰু পুনৰ ইছলাম ধৰ্ম যিসকল ৰীতি নীতি আছে মহিলাসকলক লৈ কিছু পৃথক ৰীতি নীতি পালন কৰা দেখিবলৈ পোৱা যায়, বিশেষকৈ ইছলামধৰ্মী লোকসকলে। আৰু সেই ৰীতি নীতিসমূহ সন্মান জনাই পাকিস্তানৰ অতিকৈ জনপ্ৰিয় দুগৰাকী অভিনেত্ৰীয়ে এই সিদ্ধান্ত গ্ৰহণ কৰিছে, আৰু উৰে জীৱন তেওঁলোকে ইছলামৰ যিসমূহ নীতি নিয়ম আছে, যি পথ আছে ইছলাম ধৰ্মৰ যি পথ আছে, সৎ পথ আছে, সেই পথ বাছি লৈছে আৰু এই সংকল্প গ্ৰহণ কৰিছে, আৰু বাকী থকা উৰে জীৱন তেওঁলোকে সেই পথত চলিব বুলি সংকল্প গ্ৰহণ কৰাৰ পাছতেই এই দুইগৰাকী যি পাকিস্তানৰ জনপ্ৰিয় অভিনেত্ৰী অনম ফায়াজ আৰু জাৰ্নিছ খান, এই দুইগৰাকী অভিনেত্ৰীয়ে ইনষ্টাগ্ৰামত তেওঁলোকৰ অভিনয় কৰাৰ সময়ত যিসমূহ ফটো আপলোড কৰিছিল সেই সকলো ফটো ডিলিট কৰি পেলাইছে। যিসমূহ বোল্ড ফটো বা ফটোশ্বুটৰ যিসমূহ ফটো আছিল সেই সকলো ফটোসমূহ ডিলিট কৰি পেলোৱা বুলি জানিব পৰা গৈছে। আৰু তেওঁলোকে এই যি কাৰ্য কৰিছে, যি কাম কৰিছে, সেই কামক এতিয়া পাকিস্তানৰ জনতাই সমৰ্থন জনাইছে বুলি জানিব পৰা গৈছে। আৰু এই সিদ্ধান্ত গ্ৰহণ কৰাৰ পাছতে দুইগৰাকী অভিনেত্ৰীয়ে বুৰ্খা আৰু হিজাব পৰিধান কৰাও দেখিবলৈ পোৱা গৈছে। আৰু ছ'চিয়েল মিডিয়াত দুইগৰাকী অভিনেত্ৰীয়ে তেওঁলোকে নিজে এই খবৰটো প্ৰকাশ কৰিছে, তেওঁলোকে এই খবৰটো প্ৰচাৰ কৰিছে। ছ'চিয়েল মিডিয়াত আপলোড কৰা সকলো বোল্ড ফটো ডিলিট কৰিছে দুইগৰাকী অভিনেত্ৰীয়ে। এই দুইগৰাকী অভিনেত্ৰীৰ কাৰ্যক এতিয়া প্ৰশংসা কৰিছে পাকিস্তানৰ জনসাধাৰণে। ইছলাম ধৰ্মৰ প্ৰতি সন্মান জনাই দুইগৰাকী অভিনেত্ৰী অনম ফায়াজ আৰু জাৰ্নিছ খানে এই সিদ্ধান্ত গ্ৰহণ কৰিছে, এই সংকল্প গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে। আৰু গ্লেমাৰ জগত, সম্পূৰ্ণ গ্লেমাৰ জগত ত্যাগ কৰি, যিহেতু সকলোৱে জানে অভিনয় জগতখন এখন গ্লেমাৰ ভৰা জগত, সেই সকলো ত্যাগ কৰি এতিয়া দুইগৰাকী অভিনেত্ৰীয়ে ইছলামৰ যিসমূহ ৰীতি নীতি, যিসমূহ নিয়ম, সেই নিয়মৰ পথেৰে চলিম বুলি সংকল্পবদ্ধ হৈছে অনম ফায়াজৰ লগতে জাৰ্নিছ খান। এই দুইগৰাকী অভিনেত্ৰীয়ে এই সিদ্ধান্ত গ্ৰহণ কৰিছে।